নমস্কাৰ বন্ধুসকল, মই অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি এই ভিডিঅ'টোত মই আছো নীলা পদক সত্ৰাধিকাৰ সুবানা হাজৰিকা বাইদেউৰ ওচৰত। এই সুবানা হাজৰিকা বাইদেউৱে বিগত 3 বছৰ ধৰি নিজ ঘৰতে থলুৱা ফল মূলৰ পৰা আচাৰ আৰু অন্যান্য সামগ্ৰী প্ৰস্তুত কৰি তেওঁ আত্মনিৰ্ভৰলৈ পৰিছে আৰু এটা নতুন উদ্যোগ গঢ়ি তুলিবলৈ তেওঁ সক্ষম হৈছে। আজি এই ভিডিঅ'টো মোৰ লগত আছে মোৰ বন্ধু মোজাই আৰু মোৰ ভণ্টি জেনিফা। যেনিবা বাইদেউৰ লগত দুই এষাৰ কথা পাতিব, তেওঁ মই জানিব বিচাৰিব তেওঁ এই উদ্যোগটো কেনেকৈ গঢ়ি তুলিলে আৰু তেওঁ মাহেকত কিমান টকা উপাৰ্জন কৰে, এই সকলোখিনি তথ্য তেওঁৰ পৰা জানিব বিচাৰিব। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ বন্ধুসকল। আজি আমি নাজিৰাৰ এগৰাকী উদ্যোগী মহিলাৰ ওচৰলৈ আহিলোঁ আচাৰৰ সম্পৰ্কে জানিবলৈ। আৰু তেওঁৰ ওচৰত মোৰ আচাৰ শিকা বহুত এটা মানে তেওঁৰ কথা শুনি আছিলোঁ আৰু মই তেওঁৰ ভিডিঅ'বিলাক চাই মানে মই বহুত উৎসাহ পালোঁ আৰু সেয়ে আজি মই তেওঁৰ ওচৰলৈ আহিছোঁ আজি তেওঁৰ লগত কথা পাতিবলৈ। তেওঁ কেনেধৰণে আচাৰ বনায়, কি কি সামগ্ৰী ইউজ কৰে, সেইটো বিষয়ে জানিবলৈ তেওঁৰ ওচৰলৈ আহিলোঁ। আৰু তেওঁ বিয়া হৈ তেতিয়া মই ইমান বনোৱা সেইটোত নাজানিছিলোঁ মানে। তাৰপৰা কলনীত আহিলোঁ, আহি বিয়াৰ পিছততো বহুত ঠেকা খাইছোঁ ন, বনাব জনা নাই। তেতিয়া মনত এটা হেৰি হৈ গ'ল যে নহয় বনাব হেৰি লাগিব। তাৰপৰা কলনীত আহি মই বেছি মানে বিদেশী মানুহ লগত টাচ কৰিলোঁ আৰু মোতকৈ এইজত ডাঙৰ, মোৰ যিবিলাক এইজৰ হেৰি হয় তেতিয়া মই মানে মোৰ সদায় নতুনত্ব শিকিব বহুত মন যায়। তেতিয়া মই ভাবিলো অ, বিদেশী মানে ভাবিবোৰৰ লগত লগ হৈ সিহঁতৰ পৰা বহুত মানে বেলেগ বেলেগ আইটেমবোৰ হেৰি হ'ল। তেনেকে আৰু মই ইটোৰ পিছত সিটো শিকি গ'লো। শিকি যাওঁতে তাৰপিছতে কি হ'ল, মাইক্ৰ'ভেন ল'লো। মাইক্ৰ'ভেনত যিখন এখন বুক থাকে যে, সেই বুকখনৰ গোটেইখিনিয়ে জনা হ'লো মই। তাৰপিছতে আমাৰ এটাত মাইক্ৰ'ভেনৰ ট্ৰেইনিং দিছিলে, ট্ৰেইনিং দিওঁতে তেতিয়াই মোক মানে কৈছিলে যে আপোনাক মানে এয়াৰৰ টিকেট এটা হেৰি কৰিবলৈ। তেতিয়া মোৰ বেটি বহুত সৰু, মানে মাইক্ৰ'ভেনৰ গোটেই বস্তুখিনিয়ে জানিছিলোঁ। তাৰপৰা মই ভাবিলোঁ অ, মই বনোৱাটো অকণ পাৰিছোঁ। তেনেকৈ কৰি তাৰমানে কি হয় বনাই যাওঁ আৰু, নাস্তা বনাওঁ তেতিয়া খুব। খুব নাস্তা বনাওঁ, তাৰমানে ইডলি দহি বৰাৰ পৰা আমাৰ অসমীয়া মানে পিঠা পনা সেইবোৰ বহুত বনাওঁ। বনাই তেতিয়া মানে ভালেই পায় আৰু চবেই খাবলৈ। আৰু ময়ো খুব আলহী পৰাই নাছিলোঁ, আলহী খুৱাই ভাল পাওঁ এনেকুৱা। তাৰপৰা তেনেকুৱাতে মানে বেটীখন ডাঙৰ হ'ল, সিহঁতক স্কুলত যেতিয়া দিলোঁ, ডিপিএছৰ মেম এগৰাকী আছিলে মৃদুলা দত্ত, তেতিয়া তেওঁ মোক কয় বাইদেউ আপোনাৰ হাতত যাদু আছে গম পায়, আপুনি ইমান ধুনীয়া খানা বনায়, এনেকৈ কয়। মই জানো এনেকৈ থাকোঁ। তাৰপিছতে তাৰপিছত আকৌ মই মানুহজনক মানে কওঁ, বেটীহঁত দুজনী জন্ম হ'ল আৰু যেতিয়া ডাঙৰ হৈ আহিলে, হেৰি ন মোক জলফাই গছ এজোপা কিনি দিবচোন। মই ডাইৰেক্ট মানে জলফাই গছ এজোপাহে আৰু এনেকুৱা ডাঙৰ ডাঙৰ বাকেট, বটল চটলৰ কথা নহয়। তাৰপৰা মোক কয় কাম নাই এইবোৰ মানে মই ক'ত বিকিম, তেওঁ সেইটো কথা ইণ্টাৰেষ্ট নিদিয়ে। কিন্তু মই বেটীহঁতো যেতিয়া ডাঙৰ হৈ আহিলে, মই ভাত বনোৱা আমাৰ নহওঁ দেই 3 সাঁজ, মোৰ একেবাৰে মন নাযায় ভাত বনাবলৈ। মোৰ মানে কিবা কৰিবলৈ খুব মন যায়, কিবা কৰিব যেতিয়া নাপাওঁ তেতিয়া কি হ'ল, এই ঘৰকেইটা বনাওঁতেই মই কোৱাৰ্টাৰৰ পৰা ইয়াত খোজকাঢ়ি আহোঁ। মানে মই মিস্ত্ৰীৰ লগত তেতিয়া মানে মিস্ত্ৰীৰ লগত মানে হেৰি কৰোঁ, কিবা এটা যে মন যায় মানে ঘৰৰ কামকে চালোঁ, ঘৰৰ কাম চাই মানে পুৰা চাইডত। তাৰপৰা মোৰ মানুহজনক কওঁ মই আপোনাৰ ভাল পিয়ে হ'লোঁ দেই গোটেই কামবোৰ চাই দিবলৈ। তেনেকৈ কৰি তাৰপৰা আৰু মই চিন্তা কৰিলোঁ নহয় বেটীহঁতো ডাঙৰ হৈ আহিলে মই এনেকৈ হেৰি বনাওঁ। সেই মেমজনীৰ পৰাই মোৰ মেইন লাগিলে আকৌ দেই, মেমে মোক মানে বহুত অনুপ্ৰেৰণা দিছিলে। তেতিয়া মেমে যেতিয়া ক'লে মই ৰখি নাথাকিলোঁ। সেইটো সময়তে আকৌ মই এখন দোকানৰ পৰা এটা আচাৰ পেকেট কিনিছোঁ, মোৰ এইটো বস্তু ইণ্টাৰেষ্ট। আচাৰ পেকেটটো কিনোতে তাত মানে শিল্পী ৰাজকুমাৰী বুলি মানে শিল্পী ৰাজকুমাৰী বনোৱা হয়, তাইক ফোন নম্বৰটো পালোঁ। ফোন নম্বৰ ফোন কৰিলোঁ, তেতিয়া সেই ছোৱালীজনীয়ে ক'লে যে বাইদেউ এটা ট্ৰেইনিং আছে নাই ক'লে। নৰৈ পিনে মই কি কৰিলোঁ, মই ৰ'দে পুখুৰীত গ'লোঁ, তেতিয়া ছাৰজনক লগ পালোঁ। এদিনো সেইবোৰত যোৱা নাই আৰু, গৈ পিনে ছাৰক যেতিয়া লগ পালোঁ, ছাৰে ক'লে যে হেৰি ন অ' ট্ৰেইনিং এটা আছে। তেতিয়া মানে সেই তাছলিমা মেমৰ নাম্বাৰটো মোক দিলে, তেওঁক চিনি নাপাওঁ, তেওঁক মই ফোন কৰিলোঁ। তেতিয়া সেইটো মানে হেৰিৰ পৰা 20 গৰাকী মহিলা ল'ব লাগে, অলৰেডি 19 গৰাকী হৈ গ'ল, মই লাষ্ট আৰু 20 গৰাকী। তাৰপিছতে মোক ক'লে ঠিক আছে নাই ক'লে, ট্ৰেইনিং ল'লোঁ। সেইটো সময়ত মোৰ আব্বাৰ মানে বহুত বেছি গা ভাল নাই আৰু, মানে মোৰ আব্বা আৰু 15 দিনৰ পিছত ঢুকাব এনেকুৱা। কিন্তু মই চিন্তা কৰিছোঁ এতিয়া কি কৰোঁ মানে, কিন্তু মই তেনেকুৱা অৱস্থাত ট্ৰেইনিংটো লৈছোঁ মানে, সেইটো মোৰ কাৰণে বহুত ডাঙৰ হেৰি আকৌ। মই মানে ৰাতি আবাক চাবলৈ যাওঁ, কিন্তু দিনত ট্ৰেইনিংটো মোৰ ভালকৈ হোৱা নাই। ট্ৰেইনিং 1 সপ্তাহ আছিলে, কিন্তু মই 1 সপ্তাহৰ ট্ৰেইনিং ল'ব পৰা নাই, মই 3 দিন লৈছোঁ।
তিনদিন তাৰমানে মোৰ আব্বাৰ যে ইমান বেছিকৈ ভাল নাই, কিন্তু তেনেকুৱা এটা মানে হেৰি বান্ধি মই মানে সেইটো মোৰ বহুত ডাঙৰ মুহূৰ্ত হ'ল। মানে আব্বা ইমান বেছি চিৰিয়াছ, আব্বা ইমান গা ভাল নাই, কিন্তু মই ট্ৰেইনিঙত মানে আছো। মোৰ মানে মই মানে দুইটা বস্তুৱে এতিয়া মানে এৰিব নোৱাৰা হৈছো। তাৰপা মই ট্ৰেইনিংটো ললো, ট্ৰেইনিংটো লৈ মই যিখিনি শিকাইছে তাৰ পিছৰ যিখিনি নাপালো তেতিয়াও বহি চহী লৈ আৰু বহুত সুধো, আৰু আহি মানে মই ৰাতি হলেও বনাওঁ যিখিনি মানে তেতিয়া আমাক শিকাইছিলে আচাৰ কেণ্ডি এনেকুৱা শিকাইছিলে মুৰাব্বা সেইবোৰ। কিন্তু মই বাৰে বাৰে ট্ৰাই কৰোঁ, বাৰে বাৰে ট্ৰাই কৰি তাৰপিছত আৰু মই ৰখি নাথাকিলো দেই, কৰি আছো তেনেকুৱাতে। আকৌ মই আমাৰ ৱিণ্ডিজিৰ ভিতৰত দহি বৰা ইডলি সেইবোৰ বস্তু মানে হেৰি কৰিছো, সেইবোৰ বস্তু মানে মই আমাৰ ৱিণ্ডিজি ইডি ছাৰৰ মিটিং হলে, ডিৰেক্টৰ আহিলে বা মহিলা সমিতি যিকোনো তাত মানে মই দিছিলো সেইবিলাক শইকীয়াদা দোকানত, তেনেকে মই সেইবোৰ কৰি গৈছিলো। তাৰপিছতে এইবোৰতো কৰিবলৈ মানুহক পইচা লাগিব, লাহে লাহে অকমান যেতিয়া বাঢ়ি গৈছে তেতিয়া মই এটা লোন মানে হেৰি কৰিছো গোটৰ পৰা, মই এটা লোন লৈ তেতিয়া লোনটো এতিয়া কেনেকে ঘূৰাম, এতিয়া লোনটোতো মাহত ঘূৰাব লাগিব, লোনটো সেয়া মই দহি বৰা ধুপলাত মোৰ প্ৰফিটটো বেছি আছিলে, সেই তাৰ পইচাটো দি মই লোন ঘূৰাওঁ মাহত। দহি বৰা ইডলিটো আপুনি নিজে ঘৰতে মানে তৈয়াৰ কৰি পেলাই বনাই নে নে মিক্সাৰটো আনি পেলাই আপুনি বনায়? নাই, ঘৰতে তৈয়াৰ কৰোঁ, ঘৰতে বনাই লয়। সেইটো ঘৰতে দহি বৰা হেৰি কৰিবলৈ উৰদ দাইল লাগে, উৰদ দাইল লাগে আৰু ইডলি হেৰিটো হয়, সেইবোৰ মই চব ঘৰতে, ৰেডিমেড একো নহয়, ৰেডিমেড নহয় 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 চব। আৰু ইডলি ঢোকলা দিবলৈও তেনেকে ঢোকলা মানে একদম পাৰফেক্ট হ'ব লাগিব, তেতিয়াহে মই অৰ্ডাৰটো লওঁ। তাত মানে তাৰ ওপৰত যি দিব লাগে, ধৰা নাৰিকল, গাজৰ, ধনিয়া পাত, গোটেই আকৌ তাৰ লগত চাটনি, তেনেকে পুৰা পাৰফেক্ট কৰি দিওঁ। ৰাৱা ইডলি এনেকুৱা সেইবোৰ বস্তু বনাওঁ যিবিলাক মানে হেলদি ৰাতিপুৱা ব্ৰেকফাষ্টৰ কাৰণে হয় সেইবোৰ বস্তু। তাৰপিছতে আৰু মই আচাৰত কৰিলোঁ, যেতিয়া আচাৰটো ৰখি নগলো, আচাৰ কৰোঁতে আকৌ মাইণ্ডত এইটো বস্তু আহিলে যে আচাৰটোতো আমি ভাতৰ লগত খাওঁ, আচাৰ দেখিছো চবেই বনাই আছে, মই বনাই আছো, কিন্তু মানে মনত ভাবিলো নাই আচাৰটো জেগাত আকৌ ৰাতি ব্ৰেকফাষ্টৰ লগত কি খাওঁ সেই বস্তুটোলৈ আহিলোঁ। তেতিয়া সেয়া তছলিমা মেমে আমাক ট্ৰেইনিং দিছেতো সেইবোৰ, তেতিয়া জাম বনাবলৈ হেৰি কৰিলোঁ, চচ বনাওঁ, চিলি চচ, টমেটো চচ, সেইবোৰ চচ। তাৰপৰা তাৰপিছত আকৌ চিন্তা কৰিলোঁ যে মানুহেতো বহুতেই তামোল খায়, গুটখা খায়, এনেকুৱা বস্তুবোৰ, সেই জেগাত কিবা কৰিব পাৰোঁ নি বুলি। তাৰমানে তেতিয়া মই কি হয় মাৰোৱাৰীবোৰক চাওঁ, সিহঁতৰ পকেটত লৈ ফুৰে এইবিলাক আমলাৰ আইটেমটো, সেইটো সৰু পৰাই ভাবোঁ ৰাখে ৰাখে মানে তেতিয়া সুধো দেই এইবোৰ মানে মোক দিয়ে, বহুত মৰম কৰে আগৰ পৰাই মানে, তেতিয়া মই ভাবোঁ অ সিহঁতিতো এইবোৰ খায়, আমিতো তামোল খাওঁ, ময়ো পাৰিম নি বনাবলৈ। তেনেকে কৰি ট্ৰাই কৰি তেতিয়া মই মানে বহুতকেইটা বস্তু প্ৰডাকশ্যন কৰিছো আমলখি আৰু আদাৰ পৰা। তাৰপিছত মই আৰু এটা বস্তু হেৰি মানে হেৰি কৰিছো, ৰামদেৱে যিখিনি বস্তু উলিয়াইছে সেই বস্তুখিনি তাৰমানে মই গোটেই বস্তুখিনি এটাৰ পিছত এটা কিনি আনিছো। যেনেকে জুচ, জুচটো মই খুলি চাইছো যে মোৰ আমলা জুচটো হৈছে নাই, মই পাৰিছো নাই। কেণ্ডি বনাইছে, কেণ্ডিও মই মানে কেণ্ডিও বটল কিনি আনি চাইছো, মোৰ কেণ্ডি হৈছে নাই। তেনেকে মই বেলেগ কোম্পানীৰ ফলো কৰিছো, মুৰাব্বা সেনেকুৱা বস্তুবোৰ কৰি কৰি মানে আজি এইখিনিত পাইছোহি আৰু, কৰি গৈ আছো। আৰু এইটো ভাবিছো এনে অকমান সৰুকে কৰি ৰখি নাযাওঁ আৰু, কৰিলে ভালকে কৰিম মানে আৰু আমাৰ এনেকুৱা বস্তুবোৰ কৰিব হলে আমি অকলে কেতিয়াও নোৱাৰো, আমাক গোটেই মহিলাৰ প্ৰয়োজন। কিছুমানে বহুত মন থাকে কৰিব নোৱাৰে, কিন্তু আমিও আমাৰ এতিয়া বহুত ত্যাগ কৰিছো, মই কিমান আলহী পৰাই নাছিলো, হলেও এতিয়া তেনেকুৱা বস্তুবোৰ ডিলিট কৰিবলৈ হৈছে, কিছুমান মানে কিবা এটা পাবলৈ কিবা এটা চাবলৈ হৈছে। আৰু দুজনী ছোৱালীৰ মাক, ছোৱালী দুজনীক কিমান টাইম দিব লাগে, মানে ফাৰ্ষ্টত মোৰ হৈছে ৰাতিপুৱা শুই উঠিয়ে ছোৱালী দুজনী মানুহজনক টাইম দিয়া, তাৰ পিছত যিখিনি সময় থাকি যায় মই এইটো চাকৰিয়াল মহিলা হিচাপে লৈছো, তাৰমানে এনেই নহয় যে এনেই কৰিম। আজি চাকৰিয়াল মহিলাজনীয়ে কেনেকে টাইম এটা উলিয়াই টাইমত হেৰি কৰিছে, এইটো মানে মই পুৰা চাকৰি নিচিনাহে মানে লৈছো, যে এনেই কৰিম বুলি নহয়। আপোনাৰ মান্থলি এতিয়া ইনকাম কিমান মানে, এতিয়া মোৰ মাহত 20,000 টকা মান্থলি হৈ যায় ন? হয়, কেতিয়াবা তাতকে বাঢ়ে নে? তাতকে বাঢ়ে কেতিয়াবা, কিন্তু মই ইমানতে সন্তোষ নহওঁ, মোক তাৰমানে আৰু লাগে, আৰু লাগে হয়। তাৰমানে মই এইটো এটা সুন্দৰ মানে কোম্পানী এটা বনাব বিচাৰিছো, হয়। তাৰমানে বিশেষকে আমাৰ ইয়াত চাব গ'লে আচাৰৰ হেৰি নাই, আপুনি চাবচোন যোৰহাট, ডিব্ৰুগড় যিমান অকল আচাৰৰ দোকান এখন নাই, মানে আচাৰ বুলি ক'লে আমাৰ মানুহে ভাবে যে আচাৰ আচাৰ বুলি আচাৰ নহয়, তাত আপোনাৰ জুচৰ লগত আপোনাৰ ধৰক এইবোৰ তিতাকেৰেলা, লাও, এভ্ৰিথিং জুচ থাকিব, মানে আমলখিৰ পৰা হয় নাই কওঁ, আমলখি, ডালিম, ঔটেঙা, তেনেকুৱা জুচখিনি থাকিব, তাত কেণ্ডি থাকিব, মুৰাব্বা থাকিব, এনেকুৱা সকলো, সেই সকলো বস্তুখিনি তাৰমানে মই সুন্দৰভাৱে বনাব পৰা হৈছো। এক্সপ'বিলাকত যে আহে যে দোকানবিলাক, তেনেকুৱা টাইপত আপুনি দোকান দিছে নেকি? দিছো কেঁচামালো মই চব গাঁৱৰ পৰাই পাওঁ, কেঁচামালৰ মোৰ একো অসুবিধা নহয়। মানে মোৰ এতিয়া কি হ'ল, ফাৰ্ষ্টততো মই পুৰা
বহুত ষ্টাইল কৰিছিলোঁ, পাৰ্চ লৈ ঘূৰি ফুৰোঁ। এতিয়া পাৰ্চৰ জেগাত মানে মই পুৰা বেগ লওঁ আৰু মোৰ মানুহজনক কওঁ যে আপুনি মানে আপোনাৰ জেগাতে থাকক, কিন্তু মই মোক মানে এৰি দিয়ক। মই পুৰা বেগ লৈ গোটেই আমি বেপাৰীবোৰ চিনাকি হৈ গ'ল গাঁৱৰ, মই গাঁৱতো যাওঁ, গাঁৱৰ বেপাৰীবোৰ চিনাকি হ'ল। তেতিয়া মোক ফোন কৰে, মোৰ ৰ মেটেৰিয়েলৰ কাৰণে একো অসুবিধা নহয়, অসুবিধা নহয় যে বাইদেউ মানে নেমুৰ দিনত নেমু, ঔটেঙা মানে যিকোনো আপোনাৰ 500টো খৰচ হ'ল, আপোনাৰ 500টা ওলাই, এইবোৰ আমি কেবিকে পৰা হেৰি কৰিছিলোঁ, ট্ৰেইনিং লৈছিলোঁ, তাৰপিছতে শিৱসাগৰৰ পৰা আমি এইবিলাক হেৰি উলিয়াইছিলোঁ। আচাৰ মোৰ যোৰহাট, ডিব্ৰুগড়, শিৱসাগৰ আৰু বিভিন্ন ধৰণৰ গাঁও হৈ আৰু অসমৰ বাহিৰতো মোৰ গৈ আছে, আৰু মই বিশেষকৈ কলনীৰ ভিতৰত থাকোঁ কাৰণে মোৰ কলনীৰ ভিতৰত এখন সুন্দৰভাৱে চলি আছে। বেঙেনা আচাৰ মোৰ ভাল বিক্ৰী হয় আৰু টমেটো চচটো হয়, ভোট জলকীয়া, খৰিচা। আচাৰৰ ওপৰত মই বেছি কেণ্ডিৰ ওপৰত গুৰুত্ব দি আছোঁ, কেণ্ডি আৰু মুৰাব্বা। তাৰমানে আচাৰটো তাত অইল থাকে, সেইটো বেয়া নহয়, আচাৰো হেল্থ বেনিফিট হয়, কিন্তু কেণ্ডি মুৰাব্বাৰ ওপৰত মই বেছি গুৰুত্ব দি আছোঁ। আৰু প্ৰতিটো বস্তুৰে মই ফেচবুকত গুণাগুণো দি আছোঁ যে কি খালে কি হয়, আমলা কেণ্ডিৰ গুণাগুণ কি, আদা কেণ্ডিৰ গুণাগুণ কি, তেনেকুৱা মই তাৰ গুণাগুণবোৰো দি আছোঁ। আৰু মুৰাব্বাও বনাই আছোঁ, মুৰাব্বাও আছে, জুচ তেনেকৈ বিভিন্ন ধৰণৰ, আৰু বিশেষকৈ লাউৰ জুচটো ভাল, তিতাকেৰেলাৰ ভাল। এতিয়া বৰ্তমান মই দুদিনীয়া দি আছোঁ, এতিয়া আকৌ নেক্সট সপ্তাহত মই আকৌ যদি 15 গৰাকী মহিলা হয় আকৌ নেক্সট সপ্তাহত দিম। আমাৰ আচাৰৰ লগত তাত এটা স্নেক্সো দিম, মানে যেনেকৈ ধৰক মানে আমাৰ অসমীয়া পিঠা বনাটোকে মই চাইছোঁ। আমাৰ অসম আমি এতিয়া ধৰক ক'ৰবাত যদি যাওঁ তাত এটা এনেকুৱা হয় যে ইয়াত স্পেচিয়েল কি চুইট, কিন্তু বাহিৰৰ মানুহখিনি আহি আমাৰ অসমত কোনটো বস্তু বিচাৰে ধৰক চুইট বুলি ক'বলৈ, হয়নে কওক? কিন্তু আমি এতিয়া যিটো মাৰ্কেটত কিছুমান মিঠাই আমি খাওঁ 20 টকাত কিনি খাওঁ, কিন্তু আমাৰ হেৰিটো 20 টকীয়া এতিয়া হোৱা নাই। কিন্তু মই ভাবিছোঁ আমি যদি অলপ উন্নত মানদণ্ডৰে কৰিব যাওঁ, আমাৰ বস্তুটো আমি 15-20 টকাত কৰিব পাৰিম। নেক্সট এতিয়া মই হেৰি শিকাম বুলি ভাবিছোঁ, এইটো চাহী টুকুৰা। চাহী টুকুৰা মানে এইটো এটা সেইটো চুইট হয়, ব্ৰেড দি চাহী টুকুৰাটো শিকাম। মই ফেচবুকত আপলোড কৰি দিওঁ, মানে ফেচবুকৰ থ্ৰুৱেদিয়ে হেৰি হয়, অঁ যোগাযোগ কৰিবৰ কাৰণে ন, অঁ মোৰ তাৰমানে মোৰ নামটো সুভানা হাজৰিকা আৰু নাম্বাৰটো 9435716124 আৰু হৈছে হেৰিটো হৈছে বালিঘাট তিনিআলি। অঁ মোৰ যোৱাটো নহয়, এইটো মই ট্ৰেইনিং চেণ্টাৰ লৈয়ে লৈছোঁ, তাৰমানে ধৰক মোৰো এখন সম্পূৰ্ণ ঘৰ এখন আছে, সেইকাৰণে মই যোৱাটো সম্ভৱ নহয়, মই বালিঘাটত ইয়াত মানে এটা ট্ৰেইনিং চেণ্টাৰ কৰিয়ে লৈছোঁ। আৰু মই আৰু এটা বস্তু ভাবিছোঁ যে মোৰ ওচৰত ট্ৰেইনিং লৈ মানে এনেকুৱা নহয় যে ট্ৰেইনিং ল'লে শিকিলে থাকি গ'ল, নহয়, মই কিন্তু মানে ৰিপিট কৰি থাকোঁ যে শিকাৰ পিছত আকৌ কৰিব লাগে, আৰু কৰাৰ পিছত তেতিয়া মোৰ লগত যদি কাম কৰে সেয়াও কৰিব পাৰে, তেতিয়া মোৰ উদ্যোগটো আৰু মানে আগবাঢ়িবলৈ সহজ হ'ব। 5টা এতিয়া মই লৈছোঁ, বেঙেনা আচাৰ, আমলখি, তাৰপিছতে কাঁচকলৰ আচাৰ, তাৰপিছতে জলকীয়া আচাৰটো, আৰু হৈ গ'ল এটা স্নেক্স।